হেল্ল' ষ্টুডেণ্ট, আগৰ ভিডিঅ'খিনিত আমি ত্ৰিগণমিতিৰ পৰা আৰম্ভ কৰি 8.1লৈকে 8.1ৰ 1 নম্বৰ কুৱেশ্যনটোলৈকে আমি ডিছকাছ কৰিছিলোঁ। যদি পাৰা সেই ভিডিঅ'কেইটা চাই ল'বা, যাতে তোমালোকৰ এইখিনি কৰোঁতে একো প্ৰব্লেম নহয়, ভালদৰে বুজি পাবা। তো এতিয়া আমি 8.1ৰ 2 নম্বৰ কুৱেশ্যনটো ডিছকাছ কৰিম, য'ত দিয়া আছে চিত্ৰৰ পৰা উলিয়াব দিছে যে 10p - cos r কিমান হ'ব। আৰু চিত্ৰত দিয়া আছে কি, পি কিউ মানে আমাৰ 12 চেণ্টিমিটাৰ দিয়া আছে, পি আৰ মানে দিয়া আছে 13 চেণ্টিমিটাৰ। তো আমি প্ৰথমতে লিখি লওঁ যে আমাক কি দিয়া আছে, পি কিউ ইজিকুৱেল টু 12 আৰু পি আৰ ইজিকুৱেল টু দিয়া আছে 13। এতিয়া এই ভিডিঅ'টোত কি হ'ল, আমাৰ দুটা কোণ সাপেক্ষে দিছে, অকল এটা কোণ সাপেক্ষে দিলে আমি যে কৰিবলৈ সুবিধা হয়, ইয়াত দুটা কোণ সাপেক্ষে দিছে। অৰ্থাৎ আমি 10p আৰু cos r আমি 1 নম্বৰতে ফাইন কৰিব লাগিব 10p কিমান হ'ব, আৰু 2 নম্বৰতে ফাইন কৰিব লাগিব cos r কিমান হ'ব। এতিয়া 10p আৰু cos r ৰ কাৰণে আমি ভাগ ভাগকৈ কৰিম, ঠিক আছে। এতিয়া 10p ৰ কাৰণে আমি প্ৰথমতে ত্ৰিভুজটো বনাই লওঁ, ঠিক আছে, য'ত আছে এইটো পি কিউ আৰ 90, এইটো দিয়া আছে, এইটো দিয়া আছে 13, এইটো 12। তাৰ আগতে আমি কিউ আৰটো জানি ল'ব লাগিব। এতিয়া আমি পাইথাগোৰাছৰ সূত্ৰটো আমি যদি ইয়াত ইউজ কৰোঁ, তেতিয়া কি পাম, পি আৰ স্কুৱাৰ ইকুৱেল টু পি কিউ স্কুৱাৰ প্লাছ কিউ আৰ স্কুৱাৰ। আমাক লাগে কিউ আৰ স্কুৱাৰ, অৰ্থাৎ আমাৰ হ'ব এইটো পি আৰ স্কুৱাৰ মাইনাছ পি কিউ স্কুৱাৰ। পি আৰ স্কুৱাৰ মানে আছে 13 স্কুৱাৰ মাইনাছ পি কিউ মানে আমাৰ 12, 13 স্কুৱাৰ মানে হ'ব 169 আৰু 12 স্কুৱাৰ মানে 144 ইজিকুৱেল টু আমাৰ হ'ব 25 ইজিকুৱেল টু 5 স্কুৱাৰ। এতেকে আমাৰ কিউ আৰটো আমি পালোঁ 5, ঠিক আছে। এতিয়া আমি পালোঁ কিউ আৰ, কিউ আৰটো কিমান পালোঁ 5। এতিয়া এই পি সাপেক্ষে, এই পি কোণটো সাপেক্ষে আমাৰ ভূমিকোণডাল হ'ব, এই কোণটো সন্নিহিত হৈ থকা বাহুডাল এইডাল, অৰ্থাৎ ইয়াৰ কাৰণে আমাৰ বি এইটো, আৰু এই কোণটোৰ বিপৰীতে থকা বাহুডাল এইডাল, অৰ্থাৎ পি আমাৰ কাৰণে এইটো, আৰু এই 90 ডিগ্ৰী বিপৰীতে থকা বাহুডাল আমাৰ হৈছে হাইপেনাছ, অৰ্থাৎ অতিভুজ, এইটো ভূমি আৰু এইডাল লম্ব। এতেকে আমি 10p ইজিকুৱেল টু কিমান পাম, পি বাই বি, অৰ্থাৎ পি মানে আমাৰ আছে 5 আৰু বি মানে আছে 12। এতেকে আমি কি পালোঁ, 10p মানে পালোঁ 5/12। ঠিক তেনেদৰে cos r ৰ কাৰণে ত্ৰিভুজটো আমি আকৌ বনাই ল'লোঁ, পি কিউ আৰ এইটো 90 ডিগ্ৰী। এতিয়া আমাক লাগে এই আৰ কোণটো সাপেক্ষে, অৰ্থাৎ এই আৰ কোণটো সাপেক্ষে আমাৰ ভূমি হ'ব এইডাল, আৰু আৰ কোণটো সাপেক্ষে আমাৰ লম্ব হ'ব এইডাল, এই কোণটোৰ বিপৰীত বাহুডাল আমাৰ হ'ব এইচ। এই কোনটো কোণৰ কাৰণে কোনডাল অতিভুজ, কোনডাল লম্ব, কোনডাল ভূমি, এইটো নিৰ্ণয় কৰাটোৱেই আটাইতকৈ ইম্পৰ্টেণ্ট কথা হয়। এতিয়া আমাক লাগে cos r, cos r মানে আমাৰ কি আছিলে, b বাই h, অৰ্থাৎ আমাৰ ইয়াত পি কিউ মানে কিমান আছিলে 12, কিউ আৰ মানে আছিলে আমাৰ উলিয়াই লৈছিলোঁ আমি 5, আৰু পি আৰ মানে আমাক দিয়াই আছিলে যে 13। এনেকৈ বি, এই কোণটো সাপেক্ষে বি আমাৰ হৈছে এইডাল, অৰ্থাৎ 5, আৰু এই কোণটো সাপেক্ষে বা এই ত্ৰিভুজটোৰ কাৰণে হাইপোটেন্স হ'ব এইডাল, অৰ্থাৎ 13। এতেকে আমি কি পালোঁ, cos r ইজিকুৱেল টু 5/13। এতিয়া আমাক উলিয়াবলৈ দিছিলে 10p - cos r। এতিয়া আমি 10p মানে কি পালোঁ 5/12, আৰু cos r মানে পালোঁ 5/13, হয়নে। এতিয়া যদি LCM লওঁ কিমান হ'ব, 5 × 13 আমাৰ হ'ব 65, মাইনাছ 5 × 12 হ'ব আমাৰ 60, ইজিকুৱেল টু ওপৰত হ'ব 5, আৰু 12 × 13 আমাৰ আহিব মেবি 156। এতেকে আমাৰ আমি কি পালোঁ, 10p - cos r ইজিকুৱেল টু 5/156। এতিয়া আমি ডিছকাছ কৰিম কুৱেশ্যন নম্বৰ 3, য'ত দিয়া আছে যদি চাইনে ইজিকুৱেল টু 3/4 তেন্তে কছে আৰু টেনে উলিয়াবলৈ দিছে। এইটো অলৰেডি আমি এবাৰ এটা এক্সাম্পলত কৰি গৈছোঁ, চ'
চ' মই অকল টেন এইটোৰ কাৰণে কৰিম, কচ এইটোৰ কাৰণে তোমালোকে নিজে কৰিবা আৰু যদি পাৰা তলত কমেণ্ট কৰিবা, ঠিক আছে। এতিয়া দিয়া আছে আমাৰ চাইন এ ইজিকুৱেল টু থ্ৰী বাই ফ'ৰ, চাইন এ অৰ্থাৎ আমাক দিয়া আছে এই এ কোনটো সাপেক্ষে, এই 90 ডিগ্ৰী বিপৰীত বাহুডাল আমাৰ কাৰণে হাইপটেনাছ এইচ। আগৰ ভিডিঅ'টোত ভালদৰে বুজাই থোৱা আছে, তোমালোকে যদি পাৰা চাবা তেতিয়া এইখিনি কথা ভালদৰে বুজি পাবা আমি কেনেদৰে হাই অতিভুজ লম্ব আৰু ভূমি ধৰিছোঁ। হাইপটেনাছ অৰ্থাৎ অতিভুজ এইডাল, এই কোনটো সন্নিহিত হৈ থকা বাহুডাল এইডাল অৰ্থাৎ আমাৰ কাৰণে বেচ অৰ্থাৎ ভূমি এইডাল, এই কোনটো বিপৰীত বাহুডাল এইডাল অৰ্থাৎ আমাৰ কাৰণে পি অৰ্থাৎ পাৰপেণ্ডিকুলাৰ বা লম্ব আমাৰ কাৰণে এইডাল, ঠিক আছে। এতিয়া আমাক দিয়া আছে চাইন ইজিকুৱেল টু থ্ৰী বাই ফ'ৰ, আমি চাইনে মানে জানো পি বাই এইচ অৰ্থাৎ ইজিকুৱেল টু থ্ৰী বাই ফ'ৰ। ইয়াত পি কি আছে আমাৰ কাৰণে বি চি, ঠিক আছে, এইচ মানে আছে এচ চি ইজিকুৱেল টু থ্ৰী বাই ফ'ৰ। এতিয়া আমি যদি ইয়াক ব্ৰজমন কৰোঁ এইফালে থ্ৰীটো এফালে এ চিটো ইয়ালৈ নিওঁ অৰ্থাৎ বি চি বাই থ্ৰী ইজিকুৱেল টু এ চি বাই ফ'ৰ, এইটোত একেটাই বুজায়। আৰু ইয়াক আমি একেবাৰতে কে আমি ধৰি ল'লোঁ। এতিয়া যদি আমি ভাগ ভাগকৈ লিখোঁ তেতিয়া কি পাম, বি চি বাই থ্ৰী ইজিকুৱেল টু কে আৰু এ চি বাই ফ'ৰ ইজিকুৱেল টু কে। এতেকে বি চি মানে আমি কিমান পালোঁ ফ'ৰ কে, আৰু এ চি মানে আমি পালোঁ বি চি মানে আমি পালোঁ থ্ৰী কে আৰু এ চি মানে আমি পালোঁ ফ'ৰ কে। এতেকে আমি যদি ইয়াত লিখোঁ এইকেইটা বি চি, বি চি মানে আমি পালোঁ ফ'ৰ কে আৰু এ চি মানে আমি পালোঁ বি চি মানে আমি পালোঁ থ্ৰী কে আৰু এ চি মানে আমি পালোঁ ফ'ৰ কে, ঠিক আছে। এতিয়া আমি এই ত্ৰিভুজটোৰ পৰা আমাক এই বিটো লাগিব, টেন থিটা মানে যিহেতু পি বাই বি হয় তো আমাক বি লাগিব অৰ্থাৎ এ বি ভেলু লাগিব। আমি পাইথাগোৰাছৰ সূত্ৰ যদি ইউজ কৰোঁ পাম এ চি স্কুৱাৰ ইকুৱেল টু এ বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ। এতেকে আমি এ বি স্কুৱাৰ যদি উলিয়াবলৈ যাওঁ কিমান পাম, এ চি স্কুৱাৰ মাইনাছ বি চি স্কুৱাৰ, হয়নে, এ চি মানে আমি জানো ফ'ৰ কে হোল স্কুৱাৰ মাইনাছ থ্ৰী কে হোল স্কুৱাৰ, ফ'ৰ স্কুৱাৰ মাইনাছ থ্ৰী স্কুৱাৰ, আমি কে স্কুৱাৰ যদি কমন লওঁ এইটো হ'ব আমাৰ ফ'ৰ স্কুৱাৰ ছিক্সটিন মাইনাছ নাইন মানে হ'ব আমাৰ ছেভেন কে স্কুৱাৰ। এতেকে আমি এ বি মানে পাম ৰুট অভাৰ ছেভেন কে, ঠিক আছে, অৰ্থাৎ আমাৰ এই এ বিৰ ভেলুটো হ'ব ৰুট অভাৰ ছেভেন কে, ঠিক আছে। এতিয়া আমাক উলিয়াবলৈ দিছিলে, আমি দুই নম্বৰটো উলিয়াইছোঁ টেন এ অৰ্থাৎ পি বাই বি, পি মানে আমাৰ ইয়াত কি আছে বি চি, ঠিক আছে, বি মানে আছে আমাৰ এ বি, বি চি বাই এ বি, বি চিৰ মানটো আমাৰ আছে থ্ৰী কে আৰু এ বি মানে আমি পালোঁ ৰুট অভাৰ ছেভেন কে। এতেকে আমাৰ টেন এৰ ভেলুটো হ'ব থ্ৰী বাই ৰুট অভাৰ ছেভেন, ঠিক আছে। যদি ভিডিঅ'টো ভাল পালা তেতিয়াহ'লে লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্ট কৰিবা। যদি কিবা তোমালোকৰ নোৱাৰা কুৱেশ্যন থাকে দেন মোৰ হোৱাটছএপ নম্বৰটো তলত দিয়া আছে, তোমালোকে তাতো মোক ইনফৰ্ম কৰিব পাৰা, মই যিমানখিনি পাৰোঁ হেল্প কৰিম। থেংক ইউ।